এতিয়া বৰ্তমান আমৰ বতৰ আৰু বিশেষকৈ এতিয়া কেঁচা আম পোৱা যায় আৰু মোৰ সকলোতকৈ আচাৰ বুলি ক'লে প্ৰিয় কেঁচা আমৰ আৰু যিটো ৰুকি বনোৱা হয়। আজি মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ ৰুকি কেঁচা আমৰ আচাৰ কেনেকুৱাকৈ বনাব পাৰি একেবাৰে সহজতে আৰু কম বস্তুৰে। তেন্তে আহকচোন চাওঁ। প্ৰথমতে মই 1 কেজি আম লৈছিলোঁ মাত্ৰ আপোনালোকক দেখুৱাই দিয়াৰ বাবে আৰু বাকলিখিনি ধুনীয়াকৈ অকণমান ডাঠকৈ গুচাই লৈছোঁ। গোটেইকেইটা আমৰে এনেকুৱাকৈ আপোনালোকে অকণমান ডাঠকৈ বাকলিখিনি প্ৰথমতে গুচাই ল'ব। আৰু তাৰ পিছত আপুনি সালাড বনোৱা ৰুকনিত গোটেইকেইটা আম এনেকুৱাকৈ ডাঙৰ ফালটোৰে ৰুকি ল'ব। মই যেনেকুৱাকৈ দেখুৱাই দিছোঁ ঠিক তেনেকুৱাকৈ আপুনি গুটিটোৰ অবিহনে বাকি যিখিনি গোটেইখিনি ৰুকি ল'ব। প্ৰথমতে এয়া চাওক, মই গোটেইখিনি আম এনেকুৱাকৈ প্ৰথমতে ৰুকি লৈছোঁ আৰু তাৰ পিছত যদি আপুনি এতিয়া নিমখ সানি ল'ব বিচাৰে প্ৰথমতে নিমখ সানি ল'ব পাৰে। মই প্ৰথমতে কি কৰিছোঁ কলপাত এখন ভালদৰে ধুই তাত গোটেইখিনি ৰুকি লোৱা আম দি দিছোঁ আৰু তাৰ পিছত আধা কাপমান নিমখ ওপৰত ছটিয়াই দিছোঁ প্ৰথমতে আৰু তাৰ পিছতহে মই এই আমখিনি ভালদৰে সানি ল'ম। যেতিয়াই নিমখ আৰু আমখিনি ভালদৰে সানি লোৱা হৈ যাব তাৰ পিছত একেবাৰে পাতলকৈ কলপাতত ধুনীয়াকৈ ৰ'দত দি দিব 2-3 দিন বা আপুনি হালধিৰ গুড়ি সানিও ইয়াতে দি দিব পাৰে। 2-3 দিন এনেকুৱাকৈ ৰদাই থাকিব আৰু তাৰ পিছত যেতিয়া পানীখিনি নোহোৱা হৈ যাব তেতিয়া আমি বাকি প্ৰচেছলৈ আগবাঢ়িম। তাৰ পিছতে আমাক সৰিয়হৰ তেল লাগিব 1 কাপ। ইয়াৰ পিছতে পাঁচফোৰণ লৈছোঁ 2 চামুচ, জিৰা গুড়ি লৈছোঁ 1.5 চামুচ, হালধিৰ গুড়ি 1 চামুচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ লৈছোঁ 1 চামুচ, ধনিয়া গুড়ি লৈছোঁ 1 চামুচ আৰু শুকান জলকীয়া 5টামান লৈছোঁ মই ইয়াতে। প্ৰথমতে মই গেছ অন কৰি কেৰাহী এটা দি দিছোঁ আৰু কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে গোটেইখিনি তেল দি দিছোঁ। তেলখিনি একেবাৰে ভালদৰে হাই ফ্লেমত গৰম হ'ব দিব যাতে তেলখিনিৰ পৰা ধোঁৱা ওলায়, সেইটো আপুনি লক্ষ্য ৰাখিব। তাৰ পিছত মই পাঁচফোৰণখিনি দি দিছোঁ আৰু পাঁচফোৰণখিনি ফুটিব এৰিলে ইয়াতে শুকান জলকীয়া কেইটা দি দিব। কেইছেকেণ্ডমান পিছতে মই গেছ ষ্টভটো অফ কৰি দিছোঁ। 1-2 মিনিটমান পিছত অকণমান ঠাণ্ডা হোৱাৰ পিছত গোটেইখিনি মছলাৰ গুড়ি ইয়াতে দি দিব। এবাৰ মিক্স কৰি লৈ তাৰ পিছত যিখিনি আমি ৰুকি লোৱা আম ৰ'দৰ পৰা লৈ আহিছিলোঁ সেইখিনি ইয়াতে দি দিছোঁ। এতিয়া ভালদৰে তল ওপৰ কৰি প্ৰথমতে মিক্স কৰি ল'ব 1 মিনিটমান সময় এইখিনি। আৰু তাৰ পিছত এইখিনি আপুনি ভালদৰে ঠাণ্ডা হোৱাৰ পিছত এটা গ্লাছৰ ভালদৰে চাফা কৰি লোৱা শুকাই লোৱা অকণমানো যাতে পানীৰ ভাৱ থাকি নাযায় তেনেকুৱা কণ্টেইনাৰ এটাত ভৰাই থৈ দিব গোটেইখিনি। আৰু এয়া আপুনি এনেকুৱাকৈ মাজে মাজে ৰ'দত দি কেইদিনমান পিছৰ পৰাই পৰিৱেশন কৰিব পাৰে। ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, লগতে নিজৰ ফ্ৰেণ্ডবিলাকক নিজৰ ৰিলেটিভক শ্বেয়াৰ কৰিব নাপাহৰিব। আজিলৈকে আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। ধন্যবাদ।